নমস্কার দহিকটৰ কেছৰ পৰা আপোনালোক সকলোলৈকে পুনৰ স্বাগতম জনাইছো আজি মই ফেব্ৰিক ডিজাইন কৰিছো মেখেলা চাদৰ বৰ্তমান পিন্ধি আছো এই কাপোৰ আৰু কাপোৰৰ ৰঙৰ কাৰণে বহুত ডিজাইন কৰা যেন লাগিব পাৰে মোৰ চকুত একেবাৰে সিম্পল অকল পাৰিটো কৰিছো আৰু মাজত ফুল কৰা নাই এনেকুৱা ডিজাইনত যদি কৰে আপুনি একেদিনাখনে ফেব্ৰিক কৰি উলিয়াব পাৰিব যদি ৰ'দ দিয়ে সেইদিনাখন আৰু লাগিব ফ্ৰেম লগত লাগিব তিনি চাৰিটা ফ্ৰেম লাগিব যদি আপুনি শিকাত আগ্ৰহী তেন্তে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে সম্পূৰ্ণ চাব তাৰপিছত যদি আপুনি বুজি পালে তেতিয়া কমেণ্ট কৰিব যদি আপুনি কাটি কাটি চাই তেতিয়া বুজি নাপাব পাৰে গোটেই ভিডিঅ'টো মই কথা কোৱা নাই আৰু যিটো দৰকাৰী বুলি ভাবিছোঁ সেইটোহে কৈছোঁ তেনে ভিডিঅ'টোলৈ আগবাঢ়ক মণি লৈছোঁ আৰু বাঁহৰ লাঠি সৰু সৰুকৈ কাটি লৈছোঁ কালাৰ দিবলৈ সুবিধা হোৱাকৈ আৰু এডাল বল চেন ব্ৰাছ আছে ফেব্ৰিক গ্লু ফেব্ৰিক কালাৰ এইকেইটা আছে আৰু এইটো ইয়াত আছে হোৱাইট আৰু চিলভাৰ কালাৰ মিক্স কৰি লৈছোঁ এইখিনি যে পুৰণা কালাৰ হয় থাকি গ'ল কালাৰ শেষ নহ'ল এটা লাইট যিকোনো লাইট থৈ ল'ব তলত মোবাইল থাকিলে মোবাইল জ্বলাব পাৰিব ওপৰৰ ফালে পোহৰটো কমকৈ দিছোঁ নহ'লে মই দেখি নাপাম হৈ গ'ল গোটেই ফুলবিলাক এনেদৰে আঁকিম এতিয়া
এখিনি ফেব্রিক গ্লু হয়। যদি আঠা নিদো কাপুখনত কাপুখনে রংখিনি হুহি লয়, সেই কারণে আঠা দি দিছো। আঠাখিনি দিওঁতে একেবাৰে শুকান কৰি দিলেও নহব, পিছল হৈ থাকিব লাগিব যাতে চেইনডালে টানোতে সহজে কালারখিনি ধুনীয়াকৈ আহে।
এনেদৰে ৰাউণ্ড কৰিলে মানে মাজত একো নিদিলেও হয় কিন্তু মোৰ সৰু সৰু ফুল যিখিনি কৰিছোঁ পটিটোত ক'ৰবাত ক'ৰবাত ৰাউণ্ডটো ভাল হোৱা নাই গতিকে ইয়াত মণি দি দিছোঁ মণি লগাবলৈ একেবাৰে সহজ এইটো দিছোঁ